ডিসেম্বর মাসে কেশর বিলাক ওলায়, এটা ভাল লাগে, ফুটি লাগে, নতুন কেশর কিনিম, শুনিম এটা। হয় নাইকিয়া হল, কি ক'ব? এতিয়া নাইকিয়া হ'ল, এতিয়া সেই মাদকতা নাই আজিকালি আৰু। আজিকালি তেনেকুৱা নাই, মানে 12 মাহে পোৱা যায় বা ইউটিউবত থাকে আজিকালি, কিন্তু মানে কেশেট কিনাৰ মাদকতাটো নাই এতিয়া। হয়, আমি 2001 চনৰ পৰা যেতিয়া আমি ডিগ্ৰী কলেজত পঢ়ি আছিলোঁ, মই মোৰ ভাইটি দীপাংকৰ, তেতিয়া মানে আমি এইখিনি কালেকশ্যন কৰিছিলোঁ আৰু আমি মানে গান শুনি খুব ভাল পাইছিলোঁ তেতিয়া। আৰু আমাৰ সৰু ৱাকমেন আছিলে, ৱাকমেনৰ লগাই আমি শুনিছিলোঁ মানে, আৰু প্ৰায়বিলাক কিছু জীৱন লগাই চবেই কিনিছিলোঁ আৰু, বিশেষকৈ জুবিন দাৰ গীত। হয়, জুবিন দাৰ কিনিছিলোঁ আৰু তেনেকৈ বেলেগ দুজনেও কিনিছিলোঁ, কিন্তু জুবিন দাৰ বেছি আছে। বিহু বা জানুৱাৰী আহিলে আচলতে তেনেকৈ জানুৱাৰী অহাৰ আগত ডিচেম্বৰ মাহত কেছেটবিলাক ওলায়, এইটো এটা ভাল লাগে, ফূৰ্তি লাগে, নতুন কেছেট কিনিম, শুনিম এটা। হয়, এতিয়া নাইকিয়া হ'ল, এতিয়া সেই মাদকতা নাই আজিকালি আৰু। আজিকালি তেনেকুৱা নাই, মানে 12 মাহে পোৱা যায় বা ইউটিউবত থাকে আজিকালি, কিন্তু মানে কেছেট কিনাৰ মাদকতাটো নাই এতিয়া। কিমান টকা কিনিছিলে বা ক'ব পৰা নাছিলে? আমি 25 টকামান পৰা কিনিছিলোঁ, 25 টকা, 30 টকা, 35 টকা, প্ৰায় যোৰহাটৰ পৰা আনোগৈ, তাৰপৰা জেগাঁৱতো কিনো, বুঢ়াহাটতো কিনো, এনেকুৱা। জুবিন গাৰ্গৰ প্ৰথম কেছেটখনো আপোনাৰ ওচৰত আছে? হয় হয়, সেইখন আমি মানে পিছত মানে কিনিছিলোঁ, আমি এইখন যোৰহাটৰ পৰা বিচাৰি আনিছিলোঁগৈ, বিচাৰি বিচাৰি অনামিকা এখন কিনিছিলোঁ, মানে অনামিকা ওলাওঁতে আমি কিনা নাছিলোঁ, তেতিয়াতো আমাৰ বয়সো কম আছিলে, পিছত আমি কালেকশ্যন কৰিছোঁ এইখন। যেতিয়া মোৰ ল'ৰা ডি কে ডি কলেজত পঢ়ি আছিল দেৰগাঁও, তেতিয়াই মানে সিহঁতে বিচাৰিছে, আমুক কেছেট এটা ওলাইছে, দেউতা পইচা কেইটামান দিবচোন, কেছেট এখন আনিম, আৰু আনি আমাকো শুনেহি আৰু সিহঁতে উপভোগ কৰে শুনি কৰি। প্ৰায় 2001-2002 এনেকুৱা। কেনেকুৱা লাগে আজিকালি, এইবোৰ নাইকিয়া হ'ল আজিকালি, কি ক'ব? আজিকালিতো ভাল নালাগেই, আগৰ আমাৰ মেজি পাতিলে বা বিহুৰ সময়ত আমাৰ ঘৰত মানুহ বহুত গোট খাই থাকে, কাৰণ এই বস্তুখিনি আমাৰ ঘৰতে ৰাখিছিলোঁ আৰু আমি তেনেকুৱা মানে মানুহক খুনোৱাৰ ব্যৱস্থা কৰি দিওঁ, আৰু ওচৰৰ মানুহ নাই, প্ৰায়বোৰ মানুহে আহে আৰু আমি 2-4 জন সেইমতে মানুহ আহিলে ভালো লাগে, কাৰণ কিবা এটা আনিছোঁ চাই বা শুনে। আৰু এই কেছেটসমূহ এতিয়া পাহৰণিৰ গৰ্ভত আৰু কিছুমানে বেলেগ বেলেগ কামতো ব্যৱহাৰ কৰে, কেনেকুৱা ধৰণৰ কামত ব্যৱহাৰ কৰে বাৰু? প্ৰায় এই আমাৰ এতিয়া কি হ'ল, এইখিনি এতিয়া ক'তো বজোৱাৰ মানে ব্যৱস্থা নাই, সেইকাৰণে কি কয়, প্ৰায় আমাৰ কঠীয়া পাৰতে ব্যৱহাৰ কৰে। মোৰ পৰা গাঁৱৰ মানুহো নিয়ে, আছে কেছেট 2খনমান দিবচোন দেই, কিন্তু আমাৰ ল'ৰা দুটাই দিবলৈ নিদিয়ে, কিন্তু এতিয়া গাঁৱৰ মানুহ যেন আহে কেছেট এখন বিচাৰি, আমিতো ব্যৱহাৰ নকৰোঁৱেই, মানে তেওঁলোকৰ মানে বিচৰ মতে যাক পাৰোঁ এখন দুখন দিওঁ। কঠীয়া পাৰতে কেলে দি আছিলোঁ বস্তু? আচলতে চৰাই ইয়াৰ এটা শব্দ আহে, চাউণ্ড এটা আহে, সেই চাউণ্ডটোত মানে চৰাই নিজে উৰি যায়, তাত পৰিলে ভয় কৰে, চাউলপিনে ঘেৰি দিওঁ হওঁ,